যোৱাকালি দিনটোত এ পি এছ সুকন্যা দাস গ্ৰেপ্তাৰ হোৱাৰ পাছত তেখেতক যেতিয়া স্বাস্থ্য পৰীক্ষা কৰা হ'ল আৰু পৰৱৰ্তী সময়ত বিশেষ ন্যায়াধীশৰ যি আদালত আছে আদালতে এছ আই টিয়ে 7 দিনৰ বাবে জিম্মাত বিচাৰিছিল কিন্তু 5 দিনৰ জিম্মাত ইতিমধ্যে দিছে আৰু সেইগৰাকী সুকন্যা দাসক ইতিমধ্যে যি মহিলা থানা আছে সেই মহিলা থানাতে বৰ্তমান ৰখা হৈছে। কিছু সময়ৰ পাছত এই মহিলা থানাৰ পৰা সুকন্যা দাসক লৈ যাব চি আই ডিৰ কাৰ্যালয়লৈ আৰু তাতে সুকন্যা দাসৰ যি হস্তাক্ষৰ সেই হস্তাক্ষৰ সংগ্ৰহ কৰিব আৰু সেইসমূহ ফৰেনচিক লেবৰেটৰীলৈকে পঠাই দিয়া হ'ব। আৰু দেখা পোৱা গৈছিল যে 3গৰাকীকৈ বিষয়া দীপাংকৰ দত্ত লহকৰ ফাৰুক আহমেদ আৰু অসীমা কলিতা যিগৰাকী অসীমা কলিতা কিছুদিন পূৰ্ব কেইদিনমান পূৰ্বলৈকে মহানগৰ যান বাহন আৰক্ষীৰ এ ডি চি পি হিচাপে আছিল অন্য এক অভিযোগত এইগৰাকী বিষয়াক বদলি কৰা হৈছিল কৰিমগঞ্জলৈকে। সেই 3গৰাকীক এসপ্তাহৰ সময় দিয়া হৈছে যে এসপ্তাহৰ ভিতৰত এছ আই টিৰ সন্মুখত সুশৰীৰে হাজিৰ হ'ব লাগিব। তেওঁলোকে কোনো ধৰণৰ ব্যক্তিগত কাৰণ বা কোনো ধৰণৰ অজুহাত আচলতে দেখাব নোৱাৰিব। তেওঁলোকক কঠোৰ আচলতে নিৰ্দেশনা দিয়া হৈছে যে তেখেতসকল সুশৰীৰে হাজিৰ হ'ব লাগিব। হাজিৰ হৈ এছ আই টিয়ে যিসমূহ বিসংগতি লাভ কৰিছিল তেওঁলোকৰ বহী তেওঁলোকৰ নম্বৰ বা তেওঁলোকৰ যি ধৰণে টকা দি যে চাকৰি লৈছিল সেই সকলোখিনি যি তথ্য পাইছিল সেই তথ্যৰ ক্ষেত্ৰত এছ আই টিয়ে যিসমূহ প্ৰশ্ন তেওঁলোকৰ বাবে সাজু কৰি ৰাখিছে সেই সাজু কৰি ৰখা প্ৰশ্নসমূহ উত্তৰ দিব লাগিব। আনহাতে যোৱাকালি দিনটো সুকন্যা দাসক বহুকেইটা প্ৰশ্ন সোধা হৈছিল যে কেনেধৰণে আছিল ৰাকেশ পলৰ লগত সংযোগ ঘটিছিল কেনেধৰণে তেওঁৰ অতিৰিক্ত দুখন বহী লাভ কৰিছিল সেই অতিৰিক্ত বহী দুখন আচলতে ক'ত লিখি আছিল যিসমূহ উত্তৰ আচলতে এগৰাকী এ পি এছ সুকন্যা দাসে চালে বাৰে কোবাই দিছিল সেই উত্তৰত আচলতে সন্তুষ্ট হোৱা নাছিল তদন্তকাৰী বিষয়া আৰু যাৰ বাবে তেওঁক প্ৰাৰম্ভিক অনুসন্ধানতে তেওঁক আচলতে গ্ৰেপ্তাৰ কৰিছিল। আৰু পৰৱৰ্তী সময়ত যি দুগৰাকী অন্য দুগৰাকী এ পি এছ নৱনীতা শৰ্মা আৰু কল্যাণ কুমাৰ দাস সেই তেখেতসকলক কিন্তু জেৰা কৰি থকা হৈছিল। কল্যাণ কুমাৰ দাস ইতিমধ্যে নিলম্বিত হৈছে কিন্তু নৱনীতা শৰ্মা আৰু কল্যাণ দাসক নিশালৈকে জেৰা কৰিছিল আৰু জেৰা কৰাৰ অন্তত তেওঁলোকক যাবলৈ দিয়া হৈছে। আৰু এটা কথা এছ আই ডিৰ ফালৰ পৰা স্পষ্ট কৰিছে যে তেওঁলোকক যাবলৈ দিয়া হোৱা মানে যে এছ আই টিয়ে তেখেতসকল এছ আই ডিৰ যি তদন্ত সেই তদন্তৰ পৰা সাৰি যাব এনে নহয় তেখেতসকলক নিৰীক্ষণত ৰখা হৈছে। তেখেতসকলক যেতিয়াই বিচাৰিব এছ আই টিয়ে যেতিয়াই প্ৰয়োজন হ'ব তেতিয়াই তেখেতসকলক গ্ৰেপ্তাৰ কৰিব পাৰিব বা তেখেতসকল আহি চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব। গতিকে এনে প্ৰেক্ষাপটত এতিয়া যিহেতু গ্ৰেপ্তাৰৰ সংখ্যা দিনে দিনে বৃদ্ধি পাইছে যিহেতু 37গৰাকী নহয় প্ৰায় 45ৰ ওচৰলৈকে যাব গতিকে এই ক্ষেত্ৰত এতিয়া এছ আই টি সাজু হৈছে যে কেনেধৰণে এইসকল বিষয়ক গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিব পাৰি।